Happy birthday to you. এইটো দীপৰ পাৰ্টি দুটা দুটা হা বাৰ্থডে পাৰ্টি এইটো মুৰ্গী 3 কিলো চাইজৰ এতিয়া আমি ষ্টাৰ্ট কৰোঁ চাফা কৰা সেইটোকে বনাব নেকি চাই আছে মানুহবিলাক এই আমাৰ দেৱজিৎ মহাশয়ে ডেকা চাফা কৰি আছে এইটো ভগৱানে জানে আৰু কি চাফা হ'ব আৰু ৰুমে খুৱাইনে নে চালে খুৱাই আজি ইয়াৰে চব্জি স্পেচিয়েল চব্জি ইয়াৰে বনাওঁ পাখি চব্জি পোখা চব্জি পাখি চব্জি এই হাঁহ কেইটা চাফা নকৰোঁ কিয় গোটেই হাঁহৰ মাংস জ্বলা আমাৰ মেইন ৰান্ধনি দীপেন্দা আজি বাৰ্থডে বয়ক নিজে নিজে অলপ কাম কৰিব দিছো হঠাৎ মনত পৰিল মোৰ